এই মুহূর্তত লৈ আহিছোঁ এইচএছৰ ফলাফলৰ এটা লেটেষ্ট আপডেট, যে 8 মে দিনৰ 9 বজাত এইচএছৰ ফলাফল ঘোষণা কৰা হ'ব বুলি ইতিমধ্যে এটা খবৰ আহি পৰিছে। সবিস্তাৰে আপোনালোকক জনাব বিচাৰোঁ, কিন্তু ইয়াৰ আগতে যদি আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, এতিয়াই ছাবস্ক্ৰাইব কৰক, যাতে এনেধৰণৰ জৰুৰী আৰু সঠিক খবৰবোৰ সদায় লাভ কৰিব পাৰে। প্ৰথমতে আপোনালোকক দেখুৱাই ল'ব বিচাৰোঁ যে আজি শিক্ষা সংগতৰ অফিচিয়েল এপ্লিকেশ্যন উপলব্ধ আৰু অফিচিয়েল ৱেবছাইটত এটা আপডেট আহিছিল যে এইচএছৰ ফলাফল 10 মেৰ ভিতৰতেই দিয়া হ'ব বুলি। আপোনালোকৰ বহুতে হয়তো এই খবৰটো নটিচ কৰিছে। ময়ো আপোনালোকক বহু আগতে কৈছিলোঁ যে এইচএছৰ ফলাফল 10 মেৰ আশে পাশে দিয়া হ'ব বুলি, আৰু আজি শিক্ষা সংসদে অফিচিয়েলি জনাইছে যে এইচএছৰ ফলাফল 10 মেৰ আগতেই ঘোষণা কৰা হ'ব। ইয়াৰ উপৰিও আন এটা ৱেবছাইটত আহিছে এটা লেটেষ্ট আপডেট যে এইচএছৰ ফলাফল 8 মে দিনৰ 9 বজাতে ঘোষণা কৰা হ'ব। আপোনালোকে ইতিমধ্যে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে যে আসাম AHSEC HS ফাইনেল এক্সামিনেশ্যন আৰ্টছ ছায়েন্স কমাৰ্চ ভকেশ্যনেল ৰিজাল্ট 2024 উইল বি এনাউন্সড অন 8 মে 2024 8:09 AM। ইয়াত ক্লিয়াৰলি লিখা আছে যে এইচএছৰ ফলাফল 8 মে দিনৰ 9 বজাতে ঘোষণা কৰা হ'ব। আৰু যি ৱেবছাইটটোত এই আপডেটটো আহিছে, এই ৱেবছাইটটোতেই মেট্ৰিকৰ ফলাফল 20 এপ্ৰিল তাৰিখে দিয়া হ'ব বুলি সকলোতকৈ আগতে খবৰ প্ৰকাশিত হৈছিল, আৰু এইটো সঁচা বুলি প্ৰমাণিত হৈছিল। সেই অনুসৰি এইচএছৰ ফলাফল 8 মে তাৰিখে দিয়াৰ যিটো খবৰ আহিছে, এইটো প্ৰায় চূড়ান্ত তাৰিখ বুলি আপোনালোকে ধৰিব পাৰে। মই আপোনালোকক যি চ'ৰ্চৰ পৰা খবৰটো লাভ কৰোঁ, এই চ'ৰ্চৰ পৰা এটা আপডেট দিছিলোঁ আপোনালোকক কিছু মুহূৰ্ত পূৰ্বে যে এইচএছৰ ফলাফল আপোনালোকে 8 মে নাইবা 9 মে তাৰিখে লাভ কৰিব বুলি। সেই অনুসৰি এই ৱেবছাইটটোত যি আপডেটটো আহিছে, এইটো প্ৰায় সঁচা বুলি লাগিছে যে 8 মে দিনৰ 9 বজাতে আপোনালোকে এইচএছৰ ফলাফল লাভ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে। তো আপোনালোকে এই 8 মে তাৰিখটোকে চূড়ান্ত তাৰিখ বুলি ধৰিব পাৰে। আৰু যেতিয়া মই এই চ'ৰ্চৰ পৰা যি মানুহজনৰ সৈতে মোৰ যোগাযোগ আছে, তেওঁৰ পৰা যেতিয়া ফলাফলৰ তাৰিখটো চূড়ান্ত কৰিম, লগে লগেই আপোনালোকক ইয়াৰ আপডেটটো দি দিম। এই মুহূৰ্তলৈকে যিটো চূড়ান্ত খবৰ এইটো হৈছে যে 8 মে তাৰিখে এইচএছৰ ফলাফল লাভ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে। আপোনালোকে এই খবৰটো সকলোকে শ্বেয়াৰ কৰি দিব, আৰু বহুতে এই চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখিব, যাতে এনেধৰণৰ জৰুৰী আৰু সঠিক খবৰবোৰ আপোনালোকে সকলোতকৈ আগতে লাভ কৰিবলৈ সক্ষম হয়।